গধূলি আকৌ বিশেষ বনাবলৈ মন নাথাকে একো, সেইটো কাৰণে চিম্পল পাচলি দিলোঁ। কিন্তু কাৰণ বিন আৰু নৰ্মেলিটো চাওমিনত কেপচিকাম বিন বহুতে তেনেকৈ বনায়, বহুতে সেইবিলাক দিয়ে বাৰু। কিন্তু মই আকৌ আজি অকল বন্ধাকবি অলপ বিট দিলোঁ, বিট বন্ধাকবি আৰু বিলাহীটো খুব ভাল পাওঁ যে মই মানে প্ৰায়ভাগ মানে চব্জি ভাজিত মই বিলাহীটো মোৰ থাকেই মানে, সেইটো কাৰণে বিলাহী বিট আৰু অকণমান বন্ধাকবি দি কিন্তু তেনেকৈ বনালোঁ আৰু চাওমিনটো আজি। বিশেষ তেনেকৈ পাচলি একো দিয়া নাই। আৰু কণী এটা দিম বুলি ভাবিছিলোঁ, কিন্তু থাৰ্ছডে আমি আকৌ নন ভেজ নাখাওঁ, সেইকাৰণে ভেজেই বনালোঁ আৰু বিট দিয়াৰ কাৰণে কালাৰটো খুব মৰম লাগিছে মানে চাওমিনটো দেখিবলৈ ইমান ধুনীয়া হৈছে আৰু পিংকিছ টাইপ কালাৰটো হৈছে আৰু দেখিবলৈ ভাল লাগিছে। কিন্তু খাবলৈও বেয়া হোৱা নাই, কাৰণ আগতেও মই বনাইছোঁ বাৰু বিট দি কিনে। আপোনালোকে বাৰু কি কি পাচলি দি বা কেনেকুৱা চাওমিন ভাল পায়, মানে কিছুমানে চিকেন চাওমিন ভাল পায়, কিছুমানে এগ চাওমিন ভাল পায়, কিছুমানে পনীৰ বা কিছুমানে ভেজ চাওমিনো ভাল পায়। চ' কোনে কেনেকুৱা চাওমিন ভাল পায় সেইটো কমেণ্টত জনাবচোন দেই, গম পালে ভাল লাগিব আৰু। ঠিক আছে, আজিলৈ আহিছোঁ। আৰু প্লিজ ভাল পালে লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইবো কৰি দিব দেই। আজিলৈ আহিছোঁ ৰাইজ, থেংক ইউ, বাই বাই।